চিনি পালে। ইয়াৰ পৰা ওলাই গ'লে আৰু বহুতে হয়তো মোক চিনি পাব। কাৰ পৰা কিমান লোক আমি চকে মোৰ নিৰাপত্তাৰ 100% গেৰেণ্টি লৈছে সেই মহিলাগৰাকীয়ে। কিন্তু চৰ্ত নাই নাই, ইমান তললৈ নামিব নোৱাৰো মই। ৰাতি অকলে লগ কৰিবলৈ আহে মোক, কিন্তু কিয়? মৰিচিকা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।